নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আসামী চেলিব্ৰিটি নিউজ চেনেলটোলৈ স্বাগতম জনাইছোঁ। প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে জানেনে যে বৰষুণ চিৰিয়েলখন কেনেকৈ শ্বুটিং হয় আৰু কেনেকৈ কি হয়, এইবোৰ সকলো এই ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকক জনাম। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। চোৱাৰ আগতে আপোনালোকক এটা অনুৰোধ কৰোঁ, যোনে যোনে মোৰ ভিডিঅ'বোৰ চাই আছে প্লিজ এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো এনেকুৱা ভিডিঅ'বোৰ মই আপোনালোকৰ বাবে সংগ্ৰহ কৰোঁ। চেনেলত